মই এই মুহূর্তে উপস্থিত আছো ধেমাজি 15 নং রাষ্ট্রীয় ঘাইপথৰ ভজুগাঁও অংশত আৰু জিয়াঢলৰ কাংকুজি আসলে কাংকুহুটি এই কাংকুহুটিৰেদি ইতিমধ্যে যেহেতু যোৱা জুন মাহৰ পৰা ধাৰাবাহিকভাৱে পানী বৈ আহিছিল আৰু যাৰ পৰিপ্ৰেক্ষিতত মাজে সময়ে কেতিয়াবা সাময়িকভাৱে এই পথ বন্ধ কৰি দিবলগীয়া এটা অৱস্থা আৰু সাময়িকভাৱে আজিৰ পৰা এই পথটো যিহেতু আজি বৰষুণ কিছু পাতলীয়া হৈছে যাৰ পৰিপ্ৰেক্ষিতত আজিৰে পৰা ইয়াত পানী বা ৰাষ্ট্ৰীয় ঘাইপথৰ যি পানী বৈ অহা পৰিলক্ষিত হৈছিল তাৰ যিটো জলধাৰা ইতিমধ্যে প্ৰশাসনে ইয়াৰ কাষেৰে আচলতে এটা কালভাৰ্টলৈ বোৱাই দিয়াৰ প্ৰয়াস কৰিছে আৰু মই কিছু দৃশ্যাংশ দেখাম। এয়া আপোনালোকে দেখিছে ইতিমধ্যে যিহেতু ধেমাজি জিলা প্ৰশাসনে ইতিমধ্যে এই স্থানৰ যি আচলতে জিয়াঢল কাংকুহুটিৰ যি পানী ইয়াত ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত বৈ আহিছিল 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত সেই 15 নং ৰাষ্ট্ৰীয় ঘাইপথে বৈ অহা পানী তেওঁলোকে ইয়াৰ কাষেৰে আচলতে ইয়াত এক নলা খান্দি তেওঁলোকে পানী নাতি দূৰত্বৰ এক কালভাৰ্টত পেলোৱাৰ ব্যৱস্থা কৰিছে আৰু কেইবাখন প্ৰায় দুখন এক্সকেভেটৰ আৰু ইয়াৰ কেইবাখনো ডাম্পাৰ ব্যৱহাৰ কৰা হৈছে আৰু এই স্থানত যি স্থানত যিহেতু যোৱা কালিলৈকে যিহেতু পানী ইয়াত বৈ আছিল আৰু 15 নং ৰাষ্ট্ৰীয় ঘাইপথত এতিয়া কিছু সকাহ পাব ৰাইজে কাৰণ একাঠো পৰ্যন্ত পানী আছিল একাঠো পৰ্যন্ত পানী থকাৰ পৰিপ্ৰেক্ষিতত বিভিন্ন সময়ত ইয়াতে দুৰ্ঘটনাত সংঘটিত হৈছে বিভিন্নজন লোকৰ আৰু বিভিন্ন ইয়াৰ দুচকীয়া চাৰিচকীয়া যান বাহন যথেষ্ট ক্ষতিগ্ৰস্ত হৈছিল আৰু এটা কথা উল্লেখ কৰিব লাগিব যে ইয়াত এই অঞ্চলটোত বিশেষকৈ যোৱা কেইবাটাও বছৰত প্ৰতি বছৰে বাৰিষা হোৱাৰ লগে লগে 3-4 মাহ আচলতে এই ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত পানী বৈ আহে আৰু এইবাৰ চলিত বৰ্ষত ইতিমধ্যে এই ৰাষ্ট্ৰীয় ঘাইপথৰ এই অংশটো উচ্চতা বৃদ্ধি কৰাৰ লগতে 3টা কালভাৰ্ট নিৰ্মাণৰ বাবে ইতিমধ্যে নিবিড়া আহ্বান কৰিছে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী সংস্থাই আৰু ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী সংস্থাই নিবিড়া আহ্বান কৰিছে সেয়াৰ নিশ্চিতভাৱে এটা ভাল খবৰ কিন্তু সাময়িকভাৱে আজিৰ পৰা ৰাইজে কিছু সকাহ পাব মই ইয়াৰ দৃশ্যাংশ দেখুৱাইছোঁ যিডোখৰ যি স্থানত আচলতে ধাৰাবাহিকভাৱে পানী যি সোঁত বৈ আছিল আজিৰ পৰা সেই সোঁত কিছু প্ৰশমিত হ'ব কাৰণ বৰষুণ কিছু কমিছে আৰু তেওঁলোকে ইতিমধ্যে এই যি নলা তেওঁলোকে খান্দিছে জিলা প্ৰশাসনে সেই নলাত ইতিমধ্যে কিছু নলাটো তেওঁলোকে ইয়াৰ পাৰত মাটি তেওঁলোকে আচলতে এক গড় সদৃশ পৰিৱেশ সৃষ্টি কৰি দিছে তাতে এটা গড় মাৰি দিছে এয়া 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য আৰু আমাৰ সৈতে একাংশ স্থানীয় ৰাইজ আছে আমি তেখেতৰ পৰা ক'ৰবাত জানিব চেষ্টা কৰিম আৰু প্ৰশাসনে আজি কি কৰিছে এতিয়া কি কৈছে মানে এই মানে ছাগলী পিছা লাগি DC মানে ছাৰ সৈতে মানে এখন ড্ৰেন মানে খনাই আছে আমি নলা খান্দিছে মানে ড্ৰেন হিচাপত আজি ৰাতিপুৱা 7টামান বজা পা নেকি তেনেকুৱা ক্ষেত্ৰত তাৰ আগত মই নিদেখিলোঁ আৰু তথাপি খনাৰ কাৰণে বেয়া পোৱা নাই খালি ইয়াতকৈ দকৈ মানে খান্দিলে ভাল পাইছিলোঁ পানীটো যোৱাকৈ আৰু খান্দিব লাগে মোৰ মতে খানে নেখানে এই মই সেইটোকে ক'লোঁ আৰু মই কি ক'ম অহা যোৱা কৰাটো যাতে অসুবিধা ইমান নহয়গৈ আৰু পানীটো পানী আজি মানে ঘৰত ধৰি অলপ মানে ফনিছে আৰু ইফালে ছাইডটো ধৰি লওক এই এইটো ছাইড নাই ৰাস্তাটো ওলাই গৈছে সেইটো বৰ্তমান ভালে হৈছে ৰাস্তাটো ওলাই গৈছে ৰাস্তাটো গাঁত হৈছে প্ৰায় গাড়ী মানে এই পল্টা নেপেলোৱা হ'লে মানে ফচিয়ে যায় আৰু পূৰা একঁকাল পৰ্যন্ত হৈছিলে মানে এই কঁকালৰ পৰ্যন্ত এতিয়া বৰ্তমান শিলগুটিৰ ডাম্পাৰ পেলাই পেলাই এখন পুতিলে মানে এতিয়া পোতাৰ পিছত মানে গাড়ী যাব পৰা হৈছেগৈ আজি সকাহ পাইছেনে আজি এই তেনেকৈ হৈছে আৰু কিবা কিবি মানে পাব কেনেকুৱা খানি আছে হয় JCB এতিয়া বৰ্তমান দুখন লাগি আছে আপুনি মাটিটো ক'ত পেলাইছে সেইটো নাজানো বা নিছে আৰু মানে এফালে মানে অফিচাৰবিলাক লাগি পেলাই নলা খান্দিছে হয় হয় এগৰাকী স্থানীয় ব্যক্তি আৰু তেওঁ ধৰিবলৈ কৈ লৈছে যে পুৱাৰ পৰা যিহেতু ইয়াতে ৰাজস্ব বিষয়াগৰাকী ইয়াত উপস্থিত হৈছিল আৰু উপস্থিত হৈ তেওঁলোকে প্ৰশাসনৰ তেওঁলোকৰ যিসকল চৰকাৰী বিষয়া তেওঁলোকৰ বিভাগীয় কৰ্তৃপক্ষ তেওঁলোকে ইয়াত উপস্থিত হৈ ইতিমধ্যে ইয়াতে এটা এই নলাই যি আচলতে স্থানত জীয়াঢলৰ কাংকুহুটি বৈ আছিল সেই বৈ থকা স্থানত ইতিমধ্যে যি সুঁতি বৈ আহিছিলে সেই সুঁতিৰ কাষতে আচলতে এটা নলা খান্দি দিয়া হৈছে আৰু ইয়াৰ যি পাৰে পাৰে এক প্ৰকাৰ এটা বান্ধ আচলতে মাটিৰ বান্ধ তৈয়াৰ কৰি দিয়া হৈছে যাতে কিছু সাময়িকভাৱে ইয়াতে সকাহ পায় ৰাইজে আৰু প্ৰশাসনে এই কাৰ্য কৰাৰ পিছত এই নিশ্চিতভাৱে যদিহে
খৰালি হোৱাৰ লগে লগে ইয়াত যি আচলতে যি নিৰ্মাণী সংস্থাই নিবিদা লাভ কৰিব, লাভ কৰাৰ পিছত যদি খৰতকীয়াকৈ কাম নিৰ্মাণ আৰম্ভ কৰে নিশ্চিতভাৱে আগন্তুক বৰ্ষটোত ৰাইজে এই যি আচলতে জীয়াঢল কাংকুহুটিৰ যি পানী বৈ অহাৰ পিছত যি ধৰণৰ সমস্যাৰ সন্মুখীন হৈছিল সেই সমস্যাৰ অন্ত পৰিব।